নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আসাম জিকে চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত আগন্তুক হ'বলগীয়া এডিআরই গ্ৰেড 3 এণ্ড গ্ৰেড 4 পৰীক্ষাৰ বাবে সহায় হোৱাকৈ আন এখন মডেল কুৱেশ্যন পেপাৰ লৈ আহিছোঁ। গতিকে বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, অসমত বাল্যবিবাহৰ আটাইতকৈ প্ৰভাৱশালী আৰু উল্লেখযোগ্য পৰিণতি কি? ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ঘ, মাতৃ আৰু মৃত্যুৰ হাৰ অধিক। অসমত বাল্যবিবাহৰ আটাইতকৈ প্ৰভাৱশালী আৰু উল্লেখযোগ্য পৰিণতি হৈছে মাতৃ আৰু মৃত্যুৰ হাৰ অধিক। বাল্যবিবাহ বিৰোধী অসম ৰাজ্যিক অভিযানৰ অধীনত বাল্যবিবাহ প্ৰতিৰোধ বিষয়া হিচাপে গ্ৰাম পঞ্চায়তৰ সম্পাদকক নিযুক্তি দিয়া হয়। ইয়াৰ পিছৰ প্ৰশ্ন, আয়ুষ্মান অসম মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনত চিনাক্ত কৰা আনুমানিক হিতাধিকাৰীৰ সংখ্যা কিমান? ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ গ, 26 লাখ। আয়ুষ্মান অসম মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনত চিনাক্ত কৰা আনুমানিক হিতাধিকাৰীৰ সংখ্যা 26 লাখ। ইয়াৰ পিছৰ প্ৰশ্ন, 2023-24 বিত্তীয় বৰ্ষৰ বাজেটত মুখ্যমন্ত্ৰী স্বনিৰ্জন বাজেট আবণ্টন কিমান? অপশ্যন 4 দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ক, 1000 কোটি। 2023-24 বিত্তীয় বৰ্ষৰ বাজেটত মুখ্যমন্ত্ৰী স্বনিৰ্জন বাজেট আবণ্টন 1000 কোটি। অসমত মুখ্যমন্ত্ৰী স্বনিৰ্জন যোজনাৰ যোগ্যতাৰ মাপকাঠি, অসমৰ বাসিন্দাসকলে যোগ্য হ'ব, মজলীয়া আৰু বৃহৎ উদ্যোগীয়েহে নামভৰ্তি কৰিব পাৰিব আৰু SHG আৰু মহিলাসকলেও আবেদন কৰিব পাৰিব। এইবোৰ হৈছে অসমত মুখ্যমন্ত্ৰী স্বনিৰ্জন যোজনাৰ যোগ্যতাৰ মাপকাঠিসমূহ। গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি কোন আছিল? অপশ্যন 4 দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ক, সৰ্বপল্লী ৰাধাকৃষ্ণন। স্বাধীন ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি আছিল সৰ্বপল্লী ৰাধাকৃষ্ণন। সৰ্বপল্লী ৰাধাকৃষ্ণন এগৰাকী ভাৰতীয় দাৰ্শনিক আৰু ৰাষ্ট্ৰনেতা আছিল যিয়ে স্বতন্ত্ৰ ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি 1952-1962 চনলৈ আৰু 1962-1967 চনলৈ ভাৰতৰ দ্বিতীয় উপৰাষ্ট্ৰপতি আছিল। 1962 চনৰ পৰা ভাৰতত 5 ছেপ্টেম্বৰত তেওঁৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰা হয়। গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰতিবছৰে কোন তাৰিখত ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰা হয়? ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ঘ, 25 জানুৱাৰী। প্ৰতিবছৰে 25 জানুৱাৰী তাৰিখত ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰা হয়। ভোটদান আৰু প্ৰতিটো ভোটৰ গুৰুত্বৰ ওপৰত আলোকপাত কৰিবলৈ 25 জানুৱাৰীত ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, আন্দামান আৰু নিকোবৰ জুৰিচিডিকশ্যন কোন উচ্চ ন্যায়ালয়ৰ অধীনলৈ আহে? ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ঘ, কলিকতা। আন্দামান আৰু নিকোবৰ জুৰিচিডিকশ্যন কলিকতা উচ্চ ন্যায়ালয়ৰ অধীনলৈ আহে। কলিকতা উচ্চ ন্যায়ালয় ভাৰতৰ আটাইতকৈ পুৰণি উচ্চ ন্যায়ালয়। ই পশ্চিমবংগৰ কলকাতাত অৱস্থিত। পশ্চিমবংগ ৰাজ্য আৰু আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ কেন্দ্ৰীয় শাসিত অঞ্চলৰ ওপৰত ইয়াৰ অধিকাৰ আছে। কলিকতা উচ্চ ন্যায়ালয়ৰ প্ৰতিষ্ঠা হৈছিল 1 জুলাই 1862 চনত আৰু বৰ্তমান ভাৰতত 25খন উচ্চ ন্যায়ালয় আছে। গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন, GST পৰিষদৰ নেতৃত্বত আছে? অপশ্যন 4 দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ক, কেন্দ্ৰীয় বিত্তমন্ত্ৰী। GST পৰিষদৰ নেতৃত্বত আছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী। ইয়াৰ পিছৰ প্ৰশ্ন, জনসংখ্যা নিয়ন্ত্ৰণৰ ৰাষ্ট্ৰীয় আয়োগৰ অধ্যক্ষ কোন? ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ক, প্ৰধানমন্ত্ৰী। জনসংখ্যা নিয়ন্ত্ৰণৰ ৰাষ্ট্ৰীয় আয়োগৰ অধ্যক্ষ প্ৰধানমন্ত্ৰী। ৰাষ্ট্ৰীয় জনসংখ্যা আয়োগ ভাৰত চৰকাৰৰ আয়োগ। 2011 চনৰ 11 মে'ত ইয়াৰ প্ৰতিষ্ঠা কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনটো ভাৰতৰ অনুসূচিত ভাষা নহয়? অপশ্যন 4 দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ক, বড়ো। বড়ো ভাৰতৰ অনুসূচিত ভাষা নহয়। ভাৰতবৰ্ষত 22টা অনুসূচিত ভাষা আছে। গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতীয় সংবিধানৰ খেতিৰ সময়ত 1946 চনত বিধানসভাৰ সাংবিধানিক উপদেষ্টা হিচাপে কাক নিযুক্তি দিয়া হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ খ, BN ৰাও। ভাৰতীয় সংবিধানৰ খেতিৰ সময়ত 1946 চনত বিধানসভাৰ সাংবিধানিক উপদেষ্টা হিচাপে BN ৰাওক নিযুক্তি দিয়া হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, নিম্নলিখিত কোনখন ভাৰতীয় ৰাজ্যত তিব্বতীয় বৌদ্ধ সোণালী মন্দিৰ আছে? অপশ্যন 4 দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল
অপশন নম্বৰ গ কৰ্ণাটক। ভাৰতীয় ৰাজ্য তিব্বতীয় বৌদ্ধ সোণালী মন্দিৰ আছে কৰ্ণাটকত। কৰ্ণাটকৰ কৰ্গত অৱস্থিত তিব্বতীয় বৌদ্ধ সোণালী মন্দিৰ। জনপ্ৰিয়ভাৱে সোণালী মন্দিৰ ভাৰতৰ অন্যতম বৃহৎ তিব্বতী বসতিস্থল বুলি উল্লেখ কৰা নামদ্ৰলিং মঠ। ইয়াৰ পিছৰ প্ৰশ্ন, কোনখন অৰণ্যত এককভাৱে ৰোপণ কৰিছে যাদৱ পায়েঙে? ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ক, মলাই অৰণ্য। মলাই অৰণ্যত এককভাৱে ৰোপণ কৰিছে যাদৱ পায়েঙে। ইয়াৰ পিছৰ প্ৰশ্ন, মিছন ফৰ প্ৰিভেনশ্যন অফ চাইল্ড মেৰেডা আঁচনিয়ে কোন বছৰৰ ভিতৰত অসমক বাল্য বিবাহৰ পৰা মুক্ত কৰাৰ লক্ষ্য লৈছে? ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ গ, 2026 চনত। মিছন ফৰ প্ৰিভেনশ্যন অফ চাইল্ড মেৰেডা আঁচনিয়ে 2026 চনত অসমক বাল্য বিবাহৰ পৰা মুক্ত কৰাৰ লক্ষ্য লৈছে। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, নিম্নলিখিত কোনজন অস্কাৰ বঁটা লাভ কৰা প্ৰথম ভাৰতীয়? অপশ্যন চাৰিটা দি আছে, ইয়াৰে শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ক, ভানু আথাইয়া। ভানু আথাইয়াই অস্কাৰ বঁটা লাভ কৰা প্ৰথম ভাৰতীয়। 1983 চনত 55সংখ্যক বাৰ্ষিক একাডেমী বঁটাত যেতিয়া ভানু আথাইয়াই শ্ৰেষ্ঠ সাজ পোছাক ডিজাইনৰ বঁটা লাভ কৰিছিল, তেতিয়া তেওঁ অস্কাৰ বঁটা লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় হিচাপে পৰিগণিত হ'ল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম দ্বীপ জিলা কোনখন? ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ গ, মাজুলী। ভাৰতৰ প্ৰথম দ্বীপ জিলা মাজুলী। আৰু মাজুলীক জিলা হিচাপে কেতিয়া ঘোষণা কৰা হৈছিল তাৰ বিষয়ে যদি আপোনালোকক কুৱেশ্যন সুধে, তেতিয়া 2016 চনত মাজুলীক জিলা হিচাপে ঘোষণা কৰা হৈছিল, তাৰ বিষয়ে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ পূৰ্ণদৈৰ্ঘ্য ছবিৰ বঁটা লাভ কৰা প্ৰথমখন অসমীয়া ছবি কোনখন? ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ক, হালধীয়া চৰাই বাওধান খায়। ৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ পূৰ্ণদৈৰ্ঘ্যৰ ছবিৰ বঁটা লাভ কৰা প্ৰথমখন অসমীয়া ছবি হৈছে হালধীয়া চৰাই বাওধান খায়। 1988 চনত শ্ৰেষ্ঠ বৈশিষ্ট্যপূৰ্ণ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰা প্ৰথমখন অসমীয়া ছবি হিচাপে পৰিগণিত হয় হালধীয়া চৰাই বাওধান খায়। আৰু 1988 চনতে লোকাৰ্ণো আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত একাধিক বঁটা লাভ কৰে, গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন, এক্সৰেৰ উদ্ভাৱক কোন? অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ক, ডব্লিউ চি ৰয়েনজেন। এক্সৰেৰ উদ্ভাৱক ডব্লিউ চি ৰয়েনজেন। 1995 চনত জাৰ্মান পদাৰ্থবিজ্ঞানী ৰয়েনজেনে এক্সৰেৰ উদ্ভাৱন কৰিছিল। ৰয়েনজেনে 1901 চনত এক্সৰেৰ আৱিষ্কাৰ কৰাৰ বাবে পদাৰ্থবিজ্ঞানৰ প্ৰথম নোবেল বঁটা লাভ কৰিছিল, গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথম আইন আৰু ন্যায়মন্ত্ৰী কোন আছিল? অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ খ, বি আৰ আম্বেদকাৰ। স্বাধীন ভাৰতৰ প্ৰথম আইন আৰু ন্যায়মন্ত্ৰী আছিল বি আৰ আম্বেদকাৰ। ডক্টৰ বি আৰ আম্বেদকাৰ বাবা চাহেব নামেৰে জনপ্ৰিয়। আম্বেদকাৰে স্বতন্ত্ৰ ভাৰতৰ প্ৰথম আইনমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁ এজন ভাৰতীয় আইনবিদ আৰু সমাজ সংস্কাৰক হিচাপে 1990 চনত মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা লাভ কৰে, গতিকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন, পৃথিৱীৰ কিমানখন বাঘ ৰেঞ্জৰ দেশ আছে? অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ক, 13খন। পৃথিৱীৰ 13খন বাঘ ৰেঞ্জৰ দেশ আছে। গ্ল'বেল টাইগাৰ ফৰাম GTFত বাঘৰ ৰেঞ্জৰ 13খন দেশৰ সকলো প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। ইয়াৰ ভিতৰত আছে বাংলাদেশ, ভূটান, কম্বোডিয়া, চীন, ভাৰত, ইণ্ডোনেছিয়া, লাওছ, মালয়েছিয়া, ম্যানমাৰ, নেপাল, ৰাছিয়া, থাইলেণ্ড আৰু ভিয়েটনাম, গতিকে আপোনালোকে এইবোৰ মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, ভাৰতত কিমান বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে? অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ গ, 18। ভাৰতত 18টা বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে। ভাৰতত 18টা জৈৱমণ্ডলৰ সংৰক্ষিত বনাঞ্চল আছে। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, কোন চনত জ্যোতি চিত্ৰবন প্ৰতিষ্ঠা হৈছিল? ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ গ, 1961 চনত। 1961 চনত জ্যোতি চিত্ৰবন প্ৰতিষ্ঠা হৈছিল।
অসম চৰকাৰে জ্যোতিচিত্ৰবনক চৰকাৰী ৰূপে প্ৰতিষ্ঠা কৰে। 1961 চনত কাহিলীপাৰাত 10 একৰ মাটিৰে নৰকাসুৰ পাহাৰৰ পাদদেশৰ দৃশ্যপটত স্থুদিয়া।